হেল্ল' এভৰি ওৱান, গুড মৰ্ণিং, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। নমস্কাৰ আপোনালোক সকলোকে, মই ফাৰজানাই মোৰ ইউটিউব চেনেলত পুনৰবাৰ স্বাগতম জনালোঁ। আজি লৈ আহিছোঁ এটা ডেইলি ব্লগছ। এয়া মই আজি ষ্টাৰ্ট কৰিছোঁ, এতিয়া বাজিছে 10টা আৰু মই ভিডিঅ'টো ষ্টাৰ্ট দি দিছোঁ, আজি ব্লগটো ষ্টাৰ্ট দি দিছোঁ। আজি দিনটো মই কি কি কৰোঁ সেইখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি ভাবিলোঁ। চ' সেয়াই আৰু, আজি মই এতিয়া লৈছোঁ ইয়াত, এতিয়া মই পেকিং কৰিম, যাম লখিমপুৰ। ত' কাইলৈ যাম লখিমপুৰ, সেইকাৰণে মই পেকিং কৰি ল'ম। এতিয়াৰ পৰা মই অলপ অলপ কৰিলেকেহে, মানে বেছি দিনৰ কাৰণে নাযাওঁ, তথাপিতো মানে কাপোৰ লাগে আৰু যিখিনি মানে ফুৰিব লগা মানে ঘৰ হেৰিত থাকে, আমাৰ জেঠাই ঘৰ, মামাহঁতৰ ঘৰ, এনেকৈ নগ'লে নহয়, বহুত দিনৰ মূৰত যাওঁ ন ঘৰ, সেইকাৰণে চবেই মাতে আৰু, তো যাব লগা হয়, সেইকাৰণে অলপ কাপোৰ লাগে। তো ভাবিলোঁ যে অলপ চলপ কাপোৰ ভৰাই লওঁ আৰু কি কি থাকে সেইখিনি মই লাহে লাহে মনত পৰাকৈ মই মনত পৰি থাকিব ভৰাই থাকিম আৰু। সেইকাৰণে মই এতিয়া ষ্টাৰ্ট দি দিছোঁ আৰু মই ইয়াত লৈ লৈছোঁ বেগ, বেছি ডাঙৰ নলওঁ। মোৰ ল'বলগীয়া বস্তুখিনি মই ভৰাই থওঁ, কাৰণ মিষ্টাৰে যিখিনি ল'ব মানে তেওঁ নিজে ল'ব আৰু সেইটোৱে এতিয়া, কাৰণ মই দিনটো মানে কি টাইম নাপাওঁ, এতিয়াৰ পৰা মই ভৰাই থ'লেহে মানে হেৰি হয়। আৰু সেইটো কি কয়, মই এতিয়া ভাত পানীও বনাব লাগে, চ' ঘৰৰ কাম কৰিব লাগে, সেইকাৰণে মানে কি থাকি যায়। এতিয়া মই ভাবিলোঁ যে অলপ ফ্ৰী আছোঁ, কাৰণ দুপৰীয়া ভাত বনাবৰ কাৰণে অলপ দেৰি আছে, সেইকাৰণে মই ভাবিলোঁ যে এতিয়া মই পেকিংটো কৰি লওঁ। আৰু মোৰ পৰা শিৱৰাত্ৰি আৰম্ভ হ'ব, মেলা আৰম্ভ হ'ব, কাৰণ মই তাত চাব নাপাম, কাৰণ ঘৰলৈ যাম ন, সেইকাৰণে মই চাব নাপাম। তো ভাবিলোঁ যে আজি যাওঁ, কাৰণ আজি মানে অ'পেনিং কৰিব আৰু দোকানবিলাক। চ' ভাবিলোঁ কিবা কিবি দুটামান লৈ লওঁ বস্তু, শিৱৰাত্ৰি চাব যাম। গধূলি মানে কি আবেলি মানে চাৰিটামান বজাত যাম আৰু। চ' সেইকাৰণে ভাবিলোঁ যে আহি আকৌ ভাত পানী বনাব লাগে, তেতিয়া মই পেকিং কৰা নহ'ব, সেইকাৰণে মই ভাবিলোঁ যে এতিয়াই কৰি লওঁ। চ' সেয়াই আৰু, ব'লক এতিয়া আপোনালোককো দেখাওঁ মই কি কি লওঁ। চ' ব'লক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ, এতিয়া ব'লক পেকিং কৰোঁ, ভিডিঅ'টো চাই থাকিব। আৰু যদি আপোনালোকে মোৰ চেনেলত প্ৰথমবাৰ আহিছে আৰু প্ৰথমবাৰ ভিডিঅ' চাই আছে, তেন্তে প্লিজ ডু ছাবস্ক্ৰাইব মাই চেনেল, চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব নাপাহৰিব মোৰ ভিডিঅ'বিলাক চাই কেনেকুৱা পায়। আৰু যদি অলৰেডি ছাবস্ক্ৰাইব কৰি থৈছে তেন্তে বহুত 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 ধন্যবাদ। আৰু নতুনবিলাক নতুনকৈ যদি আপোনালোকে চেনেলটো চাই আছে, মানে ভিডিঅ'টো চাই আছে, তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰিব। চ' ব'লক এতিয়া ষ্টাৰ্ট কৰোঁ। গাইজ, এয়া মই এতিয়া বনাম কলডিল। এয়া কলডিল কাটি মেলি ধুনীয়াকৈ ধুই মেলি থৈছোঁ, কি নাজানো কিয় মানে এনেকুৱা ক'লা হৈ গৈছে কলডিলটো, ধুনীয়াকৈ নিমখত খচি খচি ধুইছোঁ তথাপিতো মানে ক'লা হৈ গৈছে। আৰু এয়া চিকেন মই কলডিলেৰে বনাম, এয়া তুলি দিলোঁ, আপোনালোকৰ ৰেচিপি শ্বেয়াৰ কৰা নাই আৰু দিনটোনো মই কি কি কৰোঁ তাকে আপোনালোকক দেখাইছোঁ, ৰেচিপি চেচিপি এইবিলাক মই পাছত দিম বাৰু। হেল্ল' এভৰি ওৱান, গুড ইভিনিং, এতিয়া বাজিছে 6:30 আৰু মই ওলাই মেলি ৰেডি হ'লোঁ, এতিয়া যাম শিৱৰাত্ৰিৰ মেলা চাবলৈ। ত' আজিৰ পৰা ষ্টাৰ্ট হৈছে মেলা, চ' কাইলৈৰ পৰা নাপাম চাবলৈ, সেইকাৰণে ভাবিলোঁ যে অকণমান চাই আহোঁ আজিয়ে, কাৰণ কাইলৈ যাম মই মাৰ ঘৰত, ত' চাব নাপাম যিহেতু, সেইকাৰণে ব'লক আপোনালোককো দেখাওক কেনেকুৱা পৰিস্থিতি হৈছে, কিমান মানুহ হৈছে আজি ফাৰ্ষ্ট, কাৰণে ইমান মানুহ নহ'ব চাগে, তথাপিতো যাওঁ আৰু, কাইলৈৰ পৰা নাপাম যেতিয়া। চ' ব'লক আপোনালোককো দেখাম কিমান মানুহ হৈছে কি হৈছে সকলোখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। চ' ব'লক মোৰ লগতো মোৰ লগতে গৈ থাকক। হে গাইজ, সেয়া চাওক
মানুহ নহ'ব বুলি ভাবিছিলোঁ, মানুহ বহুতেই হৈছে। Yes.